নমস্কাৰ বন্ধু বান্ধৱীসকল, আশা কৰোঁ আটাই ভালে আছে। নতুনকৈ কেৰাহী এখন ল'লোঁ আৰু ব্যৱহাৰ কৰি ইমানেই ভাল পালোঁ যে আপোনালোকৰ লগত শ্বেয়াৰ নকৰি নোৱাৰিলোঁ। এই কেৰাহীখন পিতলৰ কেৰাহী আৰু মই বহুদিন আগৰ পৰাই ভাবি আছিলোঁ যে মই এখন পিতলৰ কেৰাহী ল'ম। আৰু এইবাৰ মোৰ দাদা এজনে সৰ্থেবাৰীৰ পৰা আনি দিছে আৰু ব্যৱহাৰ কৰি বহুত ভাল পালোঁ, আৰু সেয়েহে আপোনালোকৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ লৈছোঁ। এই বাচনত বনাই খাব পাৰিলে দেহৰ বাবে যথেষ্ট উপকাৰী হয়, আৰু গুগলত চাৰ্চ কৰিলেও আপোনালোকে পাই যাব ইয়াৰ উপকাৰিতাৰ বিষয়ে। আৰু আগৰ দিনৰ মানুহখিনিয়ে এনেকুৱা বাচনেই ব্যৱহাৰ কৰিছিল যাৰ বাবে বেমাৰ আজাৰো কম আছিল। আজি মই চিম্পলকৈ দাইলখন ইয়াতে বনাম। দাইলখিনি বহুকেইবাৰ ধুই মই ইয়াতে পানীত বহাই দিছোঁ, আৰু কিছু সময় যোৱাৰ পিছত এয়া পুৰা ফেন ওলাই গৈছে। আচলতে এইবিলাক হৈছে দাইলখিনি বহুদিনলৈ ভালে ৰখাৰ বাবে যিবিলাক প্ৰিজাৰ্ভেটিভ ইউজ কৰে সেইবিলাক। আমি যদি কুকাৰত বনাওঁ তেতিয়া এইবিলাক আমি গুচাই দিব নোৱাৰোঁ। এতিয়া ইয়াতে বনালে এনেকৈ ধুনীয়াকৈ গুচাই দিব পাৰি, যাৰ ফলত মানে এই বেয়া বস্তুবিলাক আমাৰ দেহৰ ভিতৰত নাযায়। এই বেয়া বস্তুবিলাক ধুনীয়াকৈ গুচাই দিছোঁ আৰু খুব কম সময়তে আচলতে সিজি যায়। এয়া আপোনালোকে দেখিছে খুব কম সময়তে এইখিনি ধুনীয়াকৈ গলি গৈছে। আৰু এইখিনি অলপ সময় উতল অহাৰ পিছত মই এইখিনি নমাই চম্ভাৰ দিম। খুব চিম্পলকৈ বনোৱা আমাৰ দাইলখিনি চম্ভাৰ দিবলৈ ৰেডি হৈ গৈছে। তো এইফালে মই আকৌ কেৰাহীখন পাতি দিছোঁ, আৰু ইয়াতে অকণমান মই এতিয়া মিঠাতেল দি দিম। আৰু দেখিছে খুব কম সময়তে এইখিনি গৰম হৈ গৈছে। তাৰপিছত ইয়াত মই পিঁয়াজ দিছোঁ, আৰু এইখিনি অকণমান মই এতিয়া লৰাই দিম, আৰু পিঁয়াজখিনি ৰঙচুৱা হোৱালৈকে মই অলপ সময় ভাজি ল'ম। খুব চিম্পল, গতিকে বেলেগ একো নিদিওঁ। এইফালে এইখিনি দাইল, আৰু অলপ সময় মই এইখিনি লৰাই লৰাই অলপ ৰঙচুৱাকৈ ভাজি লৈছোঁ। আৰু এতিয়া দিছোঁ ইয়াতে হালধি, আৰু অলপ সময় মই এইখিনি লৰাই দিছোঁ। আমাৰ যিহেতু দাইলখিনি বইল কৰাই আছে, এতিয়া ইয়াতে দাইলখিনি বহাই দিব পৰা হৈ গৈছে। তো মই এতিয়া ইয়াতে এই বইল কৰা দাইলখিনি ঢালি দিছোঁ আৰু লৰাই দিছোঁ, আৰু কিছু সময় উতলিবলৈ এইখিনি ৰাখি থ'ম। কিছু সময় পিছত এয়া ধুনীয়াকৈ উতল আহি গৈছে। আমাৰ চিম্পলকৈ বনোৱা দাইলখন ৰেডি হৈ গৈছে, আৰু সঁচাকৈয়ে খাবলৈ বিৰাট টেষ্টি হৈছিল। যিহেতু আমি প্ৰায়ে কুকাৰত বনাই খাওঁ, তো কেৰাহীত এনেকৈ আপোনালোকেও বনাই চাবচোন, খুবেই টেষ্টি হয়। ভিডিঅ'টো চাই যদি ভাল পায় প্লিজ লাইক শ্বেয়াৰ আৰু মোৰ চেনেলটোত ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।